মই যে এতিয়া থানালৈ যাম, মই আকৌ কেতিয়া ঘূৰি আহিব পাৰিম? এই ছয়মাহলৈ তোৰ কোনো চিন্তা নাই, হয় নেকি? নাথ এতিয়ালৈকে কিয় আহি পোৱা নাই? নে চোৰ আকৌ পলাল নেকি? বিশ্বাস বুজিছে, বিশ্বাসে মিলয় হৰি, বুজিলে? বীৰুৰ ওপৰতো আমাৰ পুৰা বিশ্বাস আছে, সিও আহিব আমাৰ গোৱালৈ। গোলমাল আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6 বজাত আৰু পুনৰ সম্প্ৰচাৰ নিশা 10 বজাত।